শিৱসাগৰৰ ৰাজপথত হাই প্ৰফাইল ছাগলী চোৰৰ বিলৈ বিলাসী বাহনত ভৰাই আনিছিল চুৰি ছাগলী। কিন্তু তীব্ৰবেগী বাহনখন দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ ফলত ধৰা পৰিল চোৰকেইটা আৰু তাৰ পিছৰ পৰিণতি এয়া। অৰ্ধনগ্ন কৰি চোৰকেইটাক আঁঠু কঢ়ালে স্থানীয় ৰাইজে। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ চোৰকেইটাক আটক কৰাৰ লগতে চুৰিকাৰ্যত ব্যৱহৃত বাহনখন আৰু ছাগলীকেইটা জব্দ কৰে। টেঙাখাটতো বিলাসী বাহনসহ ধৃত ছাগলী চোৰৰ দল। মঙলবাৰে আৰক্ষীয়ে অভিযান চলাই এখন হিউণ্ডাই বাহনত কঢ়িয়াই নিয়া সাতটা ছাগলীসহ তিনিটা চোৰক কৰায়ত্ত কৰে। দুলিয়াজানত চোৰৰ টাৰ্গেট ইলেক্ট্ৰিক গিটাৰ। দুলিয়াজানৰ মহেন্দ্ৰ পাটনায়ক নামৰ লোকজনৰ ঘৰত চোৰে লুটপাট চলাই 2,00,000 টকা মূল্যৰ দুখনকৈ ইলেক্ট্ৰিক গিটাৰ চুৰি কৰিছিল। পিছত আৰক্ষীয়ে অভিযান চলাই দুলিয়াজান ৰেল ষ্টেচনৰ সমীপত চোৰ দুটাক আটক কৰাৰ লগতে গিটাৰ দুখনো উদ্ধাৰ কৰিবলৈ সক্ষম হয়। চাপৰত পুনৰ সংঘটিত হৈছে বাইক চুৰিৰ ঘটনা। চাপৰ চিকিৎসালয়ৰ পৰা চুৰি হ'ল এখন গ্লেমাৰ বাইক। হস্পিটেলৰ চিচি কেমেৰাত বন্দী হ'ল চুৰে বাইকখন উলিয়াই নিয়াৰ দৃশ্য। ঘটনা সন্দৰ্ভত চাপৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগীয়ে। মহানগৰীৰ নালাপাৰাত চুৰে ঘৰৰ মালিকৰ বাসগৃহত বাহিৰৰ পৰা দুৱাৰ বন্ধ কৰি ভাড়াতীয়াৰ কোঠাত চলালে লুটপাত। কেইবালাখ টকাৰ সোণৰ আ অলংকাৰৰ লগতে লুটি নিলে নগদ 70,000 টকা। বাক্সাৰ মনসাত নিশা ডকাইতিৰ ঘটনা। ঘৰত অকলশৰে থকা এগৰাকী মহিলাক হাত ভৰি আৰু চকুত বান্ধি 4-5 জনীয়া দুৰ্বৃত্তৰ দলে চলালে লুটপাত। দাবী কৰা ধন নাপাই মহিলাগৰাকীক মাৰপিট কৰি পেলাই থৈ যায় দুৰ্বৃত্তৰ দলটোৱে। পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে যদিও এতিয়ালৈকে কাকো আটক কৰিবলৈ সক্ষম হোৱা নাই। ব্যুৰো ৰিপৰ্ট, প্ৰতিদিন টাইমছ।